নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই এডিশ্যনেল হেল্প ফৰ আসাম। তো বন্ধুসকল, আজি এই ভিডিঅ'ত আমি কথা পাতিম যে আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ বিএড এণ্ট্ৰেন্সৰ বাবে আপোনালোকে কি কি কিতাপ ল'ব লাগিব, কেনেকৈ পঢ়িব লাগিব, তাৰ বিষয়ে এই ভিডিঅ'ত আজি কথা পতা হ'ব। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। তো মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই আপোনালোকক ক'ম যে আপোনালোকে কি কিতাপ ল'ব লাগিব, নাই কিতাপ নোলোৱাকৈ আপোনালোকে পঢ়িব পাৰিব। তো সকলোখিনি তথ্য আপোনালোকে এই ভিডিঅ'টোত গম পাই যাব। বন্ধুসকল, প্ৰথম কথাটো হৈছে যে আপোনালোকে যিকোনো এটা এক্সাম দিয়াৰ আগতে আপোনালোকে প্ৰথমতে চিলেবাছখন ভালদৰে পঢ়িব লাগিব। আপোনালোকে যিকোনো এটা এক্সাম দিয়াৰ আগত দুঘণ্টা বা তিনি ঘণ্টা সময় দি আপোনালোকে চিলেবাছখন ভালকৈ এনালাইচিছ কৰি ল'ব লাগিব। যদি চিলেবাছখন আপোনালোকে এনালাইচিছ কৰি ল'ব পাৰে, তেতিয়া আপোনালোকৰ এক্সামটোৰ কাৰণে পঢ়িবলৈ আপোনালোকৰ বহুত সহজ হৈ পৰিব। তো আপোনালোকে যে কলেজৰো আপোনালোকৰ যি ছেমিষ্টাৰৰ এক্সামত আপোনালোকে যদি চিলেবাছখন ভালদৰে চাই লয় নহয়, আপোনালোকৰ পঢ়াৰটো মানে 30% কামটো চিলেবাছতে হৈ যায়। তো বাকী আপোনালোকে 70%হে মাত্ৰ ক্ৰীড়াৰ পৰা পঢ়িব লাগে। তো গতিকে আপোনালোকে যিখন বিএডৰ চিলেবাছ আপোনালোকে লিংক ডেছক্ৰিপশ্যনত পাই যাব যদি এতিয়ালৈকে আপোনালোকে চিলেবাছখন পোৱা নাই, আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ, তো দুয়োখনৰে চিলেবাছ আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব, আপোনালোকে চাই ল'ব পাৰিব। তো চিলেবাছখন আপোনালোকে ভালদৰে পঢ়ি ল'ব আৰু ভালদৰে তাৰ পইণ্টছখিনি আপোনালোকে চাই ল'ব এবাৰ। এতিয়া কথা হ'ল কিতাপ ল'ব লাগিব নালাগে। তো বন্ধুসকল, আপোনালোকে মোৰ মতে বিএডৰ বাবে কোনো কিতাপ ল'বৰ কাৰণে প্ৰয়োজন নাই। তো আপোনালোকে যিটো টপিক থাকিব চিলেবাছত, সেই টপিকটো আপোনালোকে ইণ্টাৰনেটত চাব পাৰে। তো তাৰ বিষয়ে বহুত আপোনালোকৰ নেটত আপোনালোকে বহুত মেটেৰিয়েলছ পাই যাব। তাৰ বাবে আপোনালোকে এক্সট্ৰাকৈ কিতাপ কিনাৰ প্ৰয়োজন নাই। আৰু আপোনালোকৰ যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ আপোনালোকে যদি চাব বিচাৰে, তো মোৰ টেলিগ্ৰাম চেনেলত আপলোড দি থোৱা আছে, আপোনালোকে গ'লেই পাই যাব। আপোনালোকে প্ৰিণ্ট কৰি থোৱা আছে, আপোনালোকে ডাইৰেক্ট দেখি পাব। তাত আপোনালোকৰ 19, 20, 21, 22 4 বছৰৰ কুৱেশ্যন পেপাৰ আপোনালোকে তাত পাই যাব, অনলি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ। তো আপোনালোকে তাৰ বাবে আপোনালোকে যদি চাব বিচাৰে কুৱেশ্যন পেপাৰখিনি চাই ল'ব, তেতিয়া আপোনালোকে এটা ধাৰণা হ'ব যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। তো আপোনালোকে মোৰ মতে আপোনালোকে চিলেবাছখন ভালদৰে চাব, তাৰপাছত যিখিনি পইণ্ট আছে সেই পইণ্টখিনি আপোনালোকে ইণ্টাৰনেটত মাৰি চাব, ইউটিউবত চাব, বহুত মেটেৰিয়েলছ পাই যায়। আপোনালোকে আজিকালি মেটেৰিয়েলছ বিচাৰিবলৈ কোনো কিতাপৰ ইমান প্ৰয়োজন নাই। কিন্তু আপোনালোকে যদি তথাপিও কনফিউজ, আপোনালোকক মই এখন কিতাপ ৰেকমেণ্ড কৰিম, যিখন কিতাপ মই চাইছোঁ বহুত ভাল কিতাপেই হয়। আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটি দুইখন ইউনিভাৰ্চিটিৰ বাবে আপোনালোকে এখন কিতাপ কিনিলে হ'ব। কিতাপখনৰ দামো বেছি নহয়, 300 টকামান হ'ব। তো আপোনালোকে এই কিতাপখন চাব পাৰে। ইয়াত লিখি থোৱা আছে ফৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি এণ্ড গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্সৰ বাবে এখন ভাল কিতাপ হয়। তো লিংকটো আপোনালোকে ডেছক্ৰিপশ্যনত থাকিব, আপোনালোকে যদি চাই আপোনালোকে এইখন কিনি চাব পাৰে কেনেধৰণৰ কুৱেশ্যন আহে, তো ইয়াত আপোনালোকে ভালদৰে বুজিব পাৰিব। তো মোৰ মতে আপোনালোকে কোনো কিতাপ কিনাৰ প্ৰয়োজন নাই। যদি আপোনালোকে সন্দেহ হৈ আছে তথাপিতো এই কিতাপখন আপোনালোকে কিনি চাব পাৰে। তো এই ভিডিঅ'টো এতিয়া মোৰ কথাটো হ'ল যে আপোনালোকে বি এড এণ্ট্ৰেন্সৰ বাবে কোনো ধৰণৰ কিতাপ কিনিবৰ প্ৰয়োজন নাই। আপোনালোকে চিলেবাছখন ভালদৰে পঢ়িব, তাৰপিছত আপোনালোকে ইণ্টাৰনেটত সকলোখিনি আপোনালোকে পাই যাব। আৰু প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ আপোনালোকে চাব পাৰে। গুৱাহাটী ইউনিভাৰ্চিটিৰ কুৱেশ্যন পেপাৰ নাই মোৰ হাতত, তো থকাহেঁতেন দি দিলোহেঁতেন, কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটি আছে, টেলিগ্ৰামত আপোনালোকে পাই যাব, তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। তথাপিতো যদি কনফিউজ মই কৈছোঁ, এইখন কিতাপ আপোনালোকে কিনি চাব পাৰে, তো ভাল কিতাপেই হয়, পঢ়ি চাব পাৰিব, কুৱেশ্যনখিনি ধাৰণাটো কেনেকুৱা হয় আপোনালোকে বুজ ল'ব পাৰিব। তো আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।